শেষ অশ্ৰু কথা আৰু আবৃত্তি ভাস্বতী দেৱী। শুন, কিয় এনে কৰিলো হয়তো সুধিবলৈ আৰু সুযোগ নাপাবা। মই জানো এই খবৰটো পাই সকলোতকৈ দুখী তুমিয়ে হ'বা। মই পাহৰা নাই শুন, তোমাৰ আদৰ যত্ন মৰম সকলো মোৰ মনত আছে। তুমি সদায় লক্ষ্য কৰিছিলা শীতে যাতে মোক চুব নোৱাৰে, বতাহে যাতে মোক কঁপাব নোৱাৰে, ৰ'দে যাতে মোক পুৰিব নোৱাৰে, বৰষুণে যাতে মোক তিয়াব নোৱাৰে, কোনেও কোনোকালে যাতে তোমাৰ পৰা মোক কাঢ়ি নিব নোৱাৰে। তুমি সদায় সজাগ আছিলা এইবোৰৰ প্ৰতি। তোমাৰ মৰমৰ উত্তাপত মই সবল হৈ উঠিছিলো। মোৰ মনত আছে তুমি যে মোক কৈছিলা সদায় তুমি ৰঙা লিপষ্টিক সানিবা, ফুটটো ওপৰত নহয় দুই চকুৰ চেলাউৰিৰ মাজত মাৰিবা, বৰ ধুনীয়া লাগিব। কৰবালৈ ওলালে ফটো তোলাৰ কথা যে কৈছিলা মনত আছে মোৰ। ধুনীয়া বস্তু এটা প্ৰতিটো কোণৰ পৰাই ধুনীয়া, মই পাহৰা নাই শুন। পৰীক্ষাৰ সময়ত ৰাতি দুপৰলৈ মোলৈ ৰৈ থকা, প্ৰতিটো উশাহত মোক সাহস দিয়া, মই পাহৰা নাই শুন, একোকে পাহৰা নাই। মাজে মাজে ভয় লাগিছিল এচপৰা কলীয়া ডাৱৰে মোক যে খেদি ফুৰিছিল, মোক তোমাৰ পৰা আঁতৰাই নিব বিচাৰিছিল দূৰ দিগন্তৰ সিপাৰলৈ। তোমাৰ মৰম সনা মাতবোৰ আৰু অভিমান সনা প্ৰশ্নবোৰৰ উজ্জ্বলতাৰ মাজেদি বহু দূৰ আগুৱাই গৈছিলো। মই বুজি নাপাওঁ সময়ৰ মেৰপা, নুবুজো তোমাৰ ফিলচফি। মই হাৰি যাওঁ তোমাৰ যুক্তিবোৰৰ আগত। প্ৰেম মানে বিবাহ নহয়, কিয় নহয় মোক উত্তৰ দিয়া। পৰিয়াল মোৰ পক্ষে সম্ভৱ নহয়, কিয় নহয় মোক উত্তৰ দিয়া। মোৰ কোনো ভৰসা নাই, তোমাৰ নিজৰ ওপৰত বিশ্বাস নাই। মোৰ মগজুত তোমাৰ যুক্তিৰ পোক, মোৰ মনত তোমাৰ নিজ মানসিকতাৰ পৰুৱা। খজুৱাই শুন, বৰকৈ খজুৱাই। মোৰ সপোনবোৰক আগবাঢ়িব নিদিয়ে তোমাৰ মগজুত থিতাপি লোৱা এই মানসিকতাই। তোমাৰ মোৰ সপোনৰ উচ্চতাৰ পৰা মই সৰি পৰিব নোখোজো শুন। মোক ক্ষমা কৰিবা, মই তোমাৰ দৰে হ'ব নিবিচাৰো। মোৰ ভাল পোৱাক মই কৃত্ৰিম কৰিব নোখোজো। মই তোমাৰ বাবে যোগ্য নহয় শুন, এই পৃথিৱীৰ বাবেও মই লায়কৰ নহয় শুন। আজি মোক মোৰ উচ্চতাতেই ওলমিব দিয়া, মোক নমাই নানিবা, মোক নমাই নানিবা শুন। ধন্যবাদ। অনুগ্ৰহ কৰি কবিতাটো শুনিব আৰু যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব আৰু ভাল লাগিলে শ্বেয়াৰ কৰিব।